नमस्कार बंधु सकल जेतु आज लक्ष्मी पूजा और लक्ष्मी पूजा उपलक्ष्य मैं आहिछो पथार लै आरो मैं लगत लै आहिछो छाकी जेतु आज लक्ष्मी पूजार दिना पथार छाकी जलाय आरो बतर बेया लगत छाती एटाओ आहिछे आरो गदिके मोर खैते आपन लगे बोलक आज आमार पथार दुआ लै जाउ आमार पथारडरा घरर पुरा किछु दूरत प्राय 2 किलोमीटर मान होबो गतिका अलप दूर मय मोटरसाइकल आहेलु जेतु बरखुन दिला रास्ता तो बुका होय गल पथारले जुवा आरो एतिया आही आरो प्राय आधा किलोमीटर मान आसे पथारले आही आसे खुसकाही आरो जेतिया पथार गय पाम आपनलक देखाम केनडरा साकी जमा मासलते आरो आपनलक सके आज जलाइसे जेतु लक्ष्मी पूजा बुली कोले सकलवे लक्ष्मी माक आदरि बोले हाजु होय आरो मय आही आसे या देखाइसु অবশেষত আহি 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 আমাৰ নিজৰ যি খেতি মাটিডৰা তাত পালোহি আৰু এবাৰ যি দেখিছোঁ ধান বৰ ভালে হৈছে বেয়া হোৱা নাই আৰু এই অঞ্চলটোত আমাৰ প্ৰায় বহু বিঘা মাটি আছে বহুতৰে আৰু সকলোৰে কিন্তু ধান ভালে হৈছে আৰু ইতিমধ্যে বৰষুণ আহিছে এতিয়া বৰষুণত মই চাকি জ্বলাম কেনেকৈ সেইটো এটা বৰ ডাঙৰ কথা হৈ পৰিছে বতৰটো আবেলিৰ পৰা বহুত বৰষুণ সেইকাৰণে ভাবিলোঁ বৰষুণটো অকণ এৰিছিলে আৰু পোহৰ ভাগতে অকণমান জ্বলাই যাওঁ কিন্তু এতিয়া তেনে যেন নহ'ব যেন পাইছোঁ বাৰু চাওঁ আৰু আৰু মাত্ৰ এক ফলং আছে আৰু তাৰপাছতে চাকি জ্বলাম লৈ আহিছোঁ ছাতি আছে বাৰু আমাৰ টেনশ্যন নাই লগত ছাতি আছে গতিকে চাকি জ্বলোৱালৈকে অকণমান এৰিলেই হয় আৰু ভগৱান কৃষ্ণ মই য'ত মটৰচাইকেলখন ৰখাই থৈ গৈছিলোঁ তাত উপস্থিত হ'লোঁ আৰু ইয়াৰ পৰা মই ঘৰলৈ যাম প্ৰায় আধা কিলোমিটাৰতকৈ অলপ বেছি হ'ব গতিকে এতিয়া সন্ধিয়াও নামি আহিলে আন্ধাৰ আৰু বৰষুণো কিনকিনাইছে গতিকে ছাতিটো নেমেলাৰ আগতেই ঘৰ পাওঁগৈ গতিকে এতিয়া ভিডিঅ'টো ইমানতে সামৰিছোঁ বাই বাই।